বোর্ডৰ নিৰ্দেশক অমান্য কৰাৰ ফল ভুগিলে শ্রেয়াছ আয়াৰ ঈশান কিষাণে। বিচিচিআইৰ পৰা কিমান কোটি টকা নাপাব তাৰকা খেলুৱৈটোৱে? অৱশেষত ভবা কথাতেই চিলমোহৰ পৰিল। বোর্ডৰ নিৰ্দেশক অমান্য কৰাৰ ফল ভুগিলে প্ৰতিভাৱান ভাৰতীয় বেটাৰ শ্রেয়াছ আয়াৰ আৰু উইকেট ৰক্ষক বেটাৰ ঈশান কিষাণে। ৰঞ্জী ট্ৰফীৰ মেচ নেখেলি এতিয়া বিপদত পৰিছে দুয়ো। দুয়োগৰাকীকে বিচিচিআইৰ কেন্দ্ৰীয় চুক্তিৰ পৰা বাদ দিয়া হৈছে। আলোচনাৰ অন্তত বিচিচিআইয়ে এই দুইজনৰ কথাই বিবেচনা কৰা নহ'ল। আনহাতে পথ দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈ দীৰ্ঘদিন ক্ৰিকেটৰ পৰা আঁতৰত থাকিলেও কেন্দ্ৰীয় চুক্তিত অন্তৰ্ভুক্ত হৈছে ঋষভ পন্ত। বিচিচিআইৰ নিয়ম অনুসৰি ৰাষ্ট্ৰীয় দলৰ বাহিৰত থাকিলে আৰু ফিট হ'লে ঘৰুৱা ক্ৰিকেট খেলিব লাগিব। ক্ৰিকেট বোৰ্ডৰ নিৰ্দেশৰ পিছতো ঘৰুৱা ক্ৰিকেট খেলা নাছিল শ্রেয়াছ আয়াৰ আৰু ঈশান কিষাণে। ফলত ভাৰতীয় ক্ৰিকেট বোৰ্ড এই দুয়োগৰাকী ক্ৰিকেটাৰক লৈ অসন্তুষ্ট হৈ পৰিল। ইয়াৰ পূৰ্বেও বিচিচিআই এই দুই বিদ্ৰোহী ক্ৰিকেটাৰৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ আভাস পোৱা গৈছিল। অৱশেষত বুধবাৰে বোৰ্ডৰ বাৰ্ষিক চুক্তি নবীকৰণৰ পৰা বাদ পৰিল ক্ৰিকেটাৰ দুগৰাকী। বোৰ্ডে প্ৰকাশ কৰা নতুন চুক্তিৰ তালিকাত শ্রেয়াছ আয়াৰ আৰু ঈশান কিষাণৰ নাম নাই। ভাৰতীয় ক্ৰিকেট বোৰ্ডে চুক্তিৰ পৰা বাদ দিয়াৰ বাবে দুয়োগৰাকী ক্ৰিকেটাৰে বহু টকা হেৰুৱাইছে, কাৰণ শেষৰ চুক্তি অনুসৰি শ্রেয়াছ আয়াৰে বি কেটেগৰীত আৰু ঈশান কিষাণে চি কেটেগৰীত আছিল। বিচিচিআই চুক্তি অনুসৰি বি কেটেগৰী ক্ৰিকেটাৰে বছৰি 3 কোটি আৰু চি কেটেগৰী ক্ৰিকেটাৰে 1 কোটি টকা লাভ কৰে। ফলত শ্রেয়াছ আৰু ঈশানে সেই টকা নাপাব। অৱশ্যে সেই সময়ত ভাৰতৰ হৈ মেচ খেলিলে ক্ৰিকেটাৰ দুগৰাকীয়ে কেৱল মেচ মাচুলহে পাব। ইফালে শেহতীয়া প্ৰদৰ্শনৰ দ্বাৰা দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হোৱা যশস্বী জয়ছোৱাল প্ৰথমবাৰৰ বাবে কেন্দ্ৰীয় চুক্তিত প্ৰৱেশ কৰিছে। উল্লেখ্য যে বোৰ্ডৰ নিৰ্দেশক অৱমাননা কৰি ৰঞ্জী ট্ৰফী নেখেলা আয়াৰ আৰু কিষাণ 2022-23 বৰ্ষৰ চুক্তিত আছিল। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।